নমস্কাৰ দৰ্শক সকল, মই নবীন বৰগোহাঁই, আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। দৰ্শক সকল, মই আজি উপস্থিত হৈছোঁ হি ডিব্ৰুগড় জিলাৰ কুৱাং চাহ বাগিচাত। আৰু কুৱাং চাহ বাগিচাৰ এই অঞ্চলত একাধিক মৈদাম আছে, একাধিক মানে 50টাৰো বেছি মৈদাম হ'ব। আৰু এই যি কুৱাং অঞ্চল, এই কুৱাং অঞ্চলত অকল মৈদাম বুলিয়ে নহয়, অন্যান্য বিভিন্ন পুৰাতাত্ত্বিক সামগ্ৰী আছে। আমি এই সামগ্ৰীবোৰৰ বিষয়ে বা ইয়াত কি কি বস্তু আছে এই বিষয়ে আপোনালোকক আজি দেখুৱাব খুজিম। আৰু মোৰ পিছৰফালে দেখিছে এইটো এটা দশৰথ বহি খোৱা বৰফুকনৰ মৈদাম, আৰু ইয়াৰ চাৰিওফালে বিভিন্ন মৈদাম। এইবোৰ মৈদাম আমাৰ আজিৰ ভিডিঅ'টোত এই কথাখিনি আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। আহক আমি ভিডিঅ'টোৰ পৰৱৰ্তী অংশটোলৈ আগবাঢ়ি যাওঁ। দৰ্শকসকল, আমাক সহযোগিতা কৰি আছে আমাৰ হিমান্ত গগৈ কুৱাঙৰ, আৰু হিমান্ত গগৈৰ পৰা আমি কিছুমান কথা জানিম। আজি গোটেই কথাখিনি তেওঁ আমাক মানে বুজাই থাকিব, সহযোগ কৰি থাকিব। এতিয়া এইটো যিটো দশৰথ বহি খোৱা বৰফুকনৰ মৈদাম, এইটো এবিঘাতকৈ বেছি মানে ডাঙৰ মৈদাম, এইটো বিষয়ে অকণমান স্থানীয় ব্যক্তি হিচাপে জানিব বিচাৰিছোঁ। হয়, আমি ওচৰৰ যিসকল গণ্যমান্য ব্যক্তি আছে, যিসকলে বুৰঞ্জীৰ প্ৰতি আগ্ৰহী, তেওঁলোকৰ পৰা আমি তথ্য সংগ্ৰহ কৰিছিলোঁ। আৰু তেওঁলোকে আমাক জনাইছিলে যে এই মৈদামটো দশৰথ বহি খোৱা বৰফুকনৰ বুলি, আৰু তেওঁ ৰাজস্ব সিংহৰ দিনৰ বৰফুকন আছিল। আৰু এই তেওঁৰ যিসকল পৰিয়ালবৰ্গ, এখন এই বুৰঞ্জী লিখা বুৰঞ্জীও আমাৰ ওচৰৰে ধমন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰসন্ন দিহিঙীয়া ছাৰে এখনি যুগুত কৰি তুলিছে। আৰু সেই পুথিখনি আমি খুব কম দিনৰ ভিতৰতে আমাৰ ছাৰৰ হাতত যোগাবলৈ আমি যত্ন কৰিম। এতিয়া এই মৈদামটো এই ধুনীয়াকৈ বাগানে ভালধৰণে ৰাখিছে ন? হয় হয়, যথেষ্ট ধুনীয়াকৈ ৰাখিছে। এইবাৰ প্ৰথমবাৰৰ কাৰণে প্ৰায় 250 বছৰৰ পাছত মৈদাম এফি ভাগিও আমি ইয়াত মৈদাম এফি উদযাপন কৰিছিলোঁ। আৰু ইয়াত এই গোটেই বাগানত মই বিভিন্ন সৰু সৰু ঢিপ দেখিছোঁ, বিভিন্ন মৈদাম দেখিছোঁ। সম্ভৱতঃ দশৰথ বহি খোৱা বৰফুকনৰ যি পৰিয়ালবৰ্গৰ ইয়াত মৈদাম হ'ব পাৰে। আৰু এইটো মূল মৈদাম, মৈদামটো সোঁৱে বাওঁৱে, ধৰক সোঁফালে পুৰুষসকলৰ মৈদাম আছে আৰু বাওঁফালে মহিলাসকলৰ মৈদাম থাকিব। এই গোটেই মৈদামখিনি আপোনালোকে ভালধৰণে চোৱা চিতা কৰি আছে চাগে? হয়, এইবাৰ আপোনাক জনাবলৈ ভাল পাইছোঁ যে এইবাৰ মৈদাম এফিৰ লগত সংগতি ৰাখি আমি ৰাংচালি মৈদাম উন্নয়ন সমিতি বুলি এখন সমিতিও গঠন কৰিছোঁ। তাৰ বাবে তাত আমাৰ বাগানৰ পৰিচালক মহোদয় সভাপতি হিচাপে আৰু মোক ছেক্ৰেটেৰী হিচাপে, সাধাৰণ সম্পাদক হিচাপে দায়িত্ব দিছে। আৰু সেই দায়িত্ব ভাৰ কান্ধত ৰাখি আমি মৈদামখিনি পৰ্যটকৰ বাবে আৰু অধিক সুন্দৰ কৰি তুলিবলৈ প্ৰয়াস কৰিম। অতি ভাল কথা। ইয়াত যিখিনি আছে, যিহেতু ইয়াত বাগান এলেকা, এই বাগান এলেকাত ইক' টুৰিজিম গঢ়ি তুলিব পৰা হ'ব। আৰু একেলগতে এই যিখিনি মৈদাম আছে, এইখিনি হিষ্টৰিকেল অৰ্থাৎ মানে পুৰাতাত্ত্বিক মানে যি পৰ্যটন আৰু যি ইক' টুৰিজিম, এই দুয়োটা যদি সংমিশ্ৰণ কৰি দিয়া হয় এইটো খুব ভাল হ'ব। আৰু আশা কৰোঁ ভৱিষ্যতে এনেকুৱা হওক আৰু এখেতলোকে এই কামবোৰ কৰিব বুলি আশা কৰিলোঁ। দৰ্শকসকল, আমি খোৱাং চাহ বাগিচাতে এতিয়া ঘূৰিয়ে আছোঁ। আৰু মোৰ পিছৰ ফালে আপোনালোকে দেখিবলৈ পাইছে এটা দৃষ্টিনন্দন দৃশ্য, অৰ্থাৎ একেলগে দেখিছেনে লাইন পাতি 5টা মৈদাম, 1, 2, 3, 4, 5। আৰু স্থানীয়ভাৱে এই মৈদামকেইটাক পাঁচ ভনীৰ মৈদাম বা পাঁচ মন্দিৰ মানে মৈদাম বুলি কোৱা হয়। আৰু এইটো যিটো মই ইয়াত আহি যিটো চালোহি চাই প্ৰথমতে মোৰ অনুভৱ হৈছিলে যে এইখিনি আচলতে নাৰীৰ মৈদাম, কাৰণ এনেকুৱা নাৰীৰ মৈদামসমূহ এনেকৈ লেচেৰি কৰি দিয়ে, যিটো আপোনাৰ মাদুৰী চাহ বাগিচাত দেখিবলৈ পোৱা যায়। আৰু এই যি 5টা একেলগে যে দিলে, এতিয়া মোৰ এটা ভাৱ হৈছে যে ইয়াত সম্ভৱতঃ 5গৰাকী বায়েক ভনীয়েকৰ সম্ভৱতঃ কৰুণ মৃত্যু ঘটিছিলে, সেইটো কাৰণে ইমান মানে এনেকৈ ধৰণে তেওঁলোকে স্মৃতি যুগমীয়া কৰিবৰ কাৰণে ইয়াত দিয়া হৈছে। আৰু এইকেইটা খুব ধুনীয়াকৈ আছে এই বাগানৰ, যদিও ইয়াত চাহ বাগিচা লগাইছে মৈদামকেইটা, তথাপি মৈদামকেইটা দেখিবলৈ খুব ভাল লাগিছে। আৰু এই যিটো এলেকা মই খোৱাং চাহ বাগানৰ কথা কৈ আছোঁ, এই চাহ বাগিচাৰ যি অঞ্চলটো, এই অঞ্চলটো ৰাংচালি গাঁও বুলি এই অঞ্চলটো পৰে। আৰু আমি ৰাংচালি গাঁৱৰ অন্তৰ্গত এই যি খোৱাং চাহ বাগিচা, এই বাগিচাতে আমি এইখিনি চাই আছোঁ। আপোনালোকে দেখি নিশ্চয় ভাল পাইছে। দৰ্শকসকল, আমি কুৱাং চাহ বাগিচাৰ যি মেনেজাৰ যিটো বাংলোত উপস্থিত হৈছোঁ। ইয়াৰ চাৰিওফালে বিভিন্ন ইয়াত ভাস্কৰ্য দেখিবলৈ পোৱা যায়, শিলা ভাস্কৰ্য, এইবোৰ আপোনালোকে দেখিছে শিলা ভাস্কৰ্য। অখী, এডাল হাতত এডাল অখী আছে, অস্ত্ৰ লৈ আছে এটা মূৰ্তি। আৰু এই যিখিনি মূৰ্তি, এই মূৰ্তিবোৰ ইয়াতে এটা দৌল আছিলে, দশত বহি খোৱা বৰফুকনে পূজা পাতল কৰা এটা দৌল, এই দৌলটো ভাগি পৰিলে আৰু দৌলৰ পুখুৰীটো বৰ্তমান আছে, তাৰ মূৰ্তিখিনি আনি ইয়াত থোৱা বুলি কোৱা হয়। আৰু এইখিনি আপোনালোকে দেখিছে, এইখিনি আচলতে
আহোম যুগত বনোৱা বা আহোম যুগৰ বস্তু নহয় এটো বেলেগৰ পৰা আনিহে দলটো ৰাখিছেহি আৰু তেনেধৰণে ইয়াতো আমি দেখিবলৈ পাইছোঁ এফালে দুগৰাকী নাৰীৰ এটা মূৰ্তি দেখিবলৈ পোৱা গৈছে আৰু এইটো প্ৰায় ক্ষয় হৈছে এইটো এটা মূৰ্তি আৰু ইয়াৰ উপৰি এইফালে আছে এইটো যিটো মূৰ্তি ইয়াত কেইবাটাও দেখিবলৈ পোৱা গৈছে সম্ভৱত এইটো যিটো মন্দিৰ আছিলে সেই মন্দিৰটোৰ এটা বাহিৰৰ খুঁটা খুঁটাত এনেকুৱা ধৰণৰ যে কাটিছে শিল্প কাটিছে এইটো এটা সুন্দৰকৈ ৰোৱা আছে খুঁটাৰ দৃশ্য আৰু এইবোৰ খুঁটা সেই যিটো দৌলটো আছিলে সেই দৌলটো আৰু ইয়াৰ এই ইয়াত শলখা মাৰিব পৰা খুঁটা আমি দেখিবলৈ পাইছোঁ আৰু এইখিনি গড়দৌল বা আমাৰ যি দ পৰ্বতীয়া বামুণী মৈদাম এইবোৰত থকাৰ শৈলী হয় আচলতে সেই শৈলীবোৰতে এই মন্দিৰটো নিৰ্মাণ কৰা হৈছিলে ইয়াত যিটো মন্দিৰ হেৰি কৰিছিলে আৰু ইয়াত মৰা মৰা যি জকাই বুলি যিটো ঠাই আছে সেই ঠাইটো এনেকুৱা প্ৰাক্তন যুগৰ অৰ্থাৎ তেনেকুৱা ধৰণৰ বস্তু আমি দেখিবলৈ পাইছোঁ আৰু এইটো এটা গৱেষণাৰ যিহেতু বিষয় এই বস্তুবোৰ এইখিনি দেখুৱাবলৈ যত্ন কৰিছোঁ ইয়াত এইখিনি মূৰ্তি আছে আৰু ইয়াত বাগিচাই খুব সুন্দৰকৈ এইখিনি সংৰক্ষণ কৰি ৰাখিছে এইদৰেই আৰু সংৰক্ষণ কৰি থকাৰ কাৰণে খুব ভাল হৈছে এইখিনি আমি এতিয়া চাবলৈ পাইছোঁ গৱেষকসকলে চাব পাৰিব এইবোৰ খুব সৰু সৰু বিভিন্ন দৃশ্য এইটো এটা জন্তু দেখিবলৈ পোৱা গৈছে এইবোৰ নাৰী নাৰীৰ বিভিন্ন নৃত্য ভংগী এইফালে এটা আছে এইটো কি সুন্দৰ এটা ধুনীয়া দৃশ্য আপোনালোকে দেখিবলৈ পাইছে এইটো এটা শংখটো ধুনীয়াকৈ কাটিছে এইবোৰ শিলত পতা হয় শংখ কাটিছে ইয়াৰ চক্ৰটো শ্ৰীচক্ৰ দিছে এইফালে এডাল এডাল আমাৰ অসমীয়াৰ এটা ফুল ইয়াত দিয়া গৈছে ইয়াত এটা সাপৰো এটা বস্তু দেখিছোঁ আৰু ওপৰফালে এইবোৰ বিভিন্ন দেৱী এইটো এটা দেখিছেনে এইটো জনজাতীয় এটা মানে ঠাঁচ ইয়াত দেখিবলৈ পোৱা গৈছে এইখিনি ভালধৰণে গৱেষণা কৰিলে ইয়াৰ আচল কথাখিনি ওলাব আৰু তলৰ ফালে এশাৰী দৃশ্য আপুনি দেখিছে এইফালে হাতী আছে বা অন্যান্য এই ধৰণৰ দৃশ্য এইখিনি এইটো হৈছে গৰুদ্ৰপক্ষী খুব সুন্দৰকৈ দিয়া আছে আৰু ইয়াত পূজা পাতল কৰি থাকে এইবোৰ আমি ইয়াত দেখিবলৈ পাইছোঁ অকল আমি পালোহি হালধিবাৰী নগৰ থান আমি আহিছোঁ একদম কুৱাঙৰ মেইন মানে যিটো ৰোডৰ পৰা এতিয়া কিমান কিলোমিটাৰ সোমালোঁ 5-6 কিলোমিটাৰ আহি কুৱাং নগৰ থান আৰু ইয়াত নগৰ থানতে আমাৰ বীন বৰগোহাঁই একেত হৈছে ইয়াৰ সম্পাদক লগ কৰিছোঁ ইয়াত কিছুমান প্ৰাকৃতিক সম্পদ আছে আমি দেখুৱাম আৰু এইবোৰ বিষয়ে আপোনালোক লোকক জনাবলৈ যত্ন কৰিম আগতে এইবিলাক বহুত জাৰণি আছিলে বোলে ইয়াত মানে হাবি আছিলে আৰু তেতিয়া সেইটো দিনত মানে ইপিনে যদি হাতীও যদি পাহৰি জানে তাত সেয়া এটা নকৰাকৈ নাযায় আৰু সেনেকুৱা মানে বহুত প্ৰবাদ আছে যিবিলাকে ধৰক এই থানখন এই মানে প্ৰতিষ্ঠিত হোৱাত এটা থানখন মানে বহুত পুৰণি পুৰণি হয় বহুত পুৰণি হয় এইটো এটা সময়ত এই অঞ্চলত যিটো মহামাৰী আগৰ সেনেকুৱা কিবা এটা ঘটনা সেইটো সময়ত মানুহৰ বহুত দুখ দুৰ্গতি যেতিয়া হৈছিল তেতিয়া মানুহে প্ৰথমতে মানে পায়স দিয়া এটা ব্যৱস্থা কৰিছিলে গুটি উচ্চ মানে ইয়াৰ যিখিনি ধৰক মানে স্থানীয় যিখিনি সমস্যা বা যিখিনি দুখ দুৰ্গতি দূৰ হ'বৰ কাৰণে লাহে তাত পায়স দিলে তাৰপৰা এই পায়স দিয়া পৰা তাৰপিছৰ পৰা লাহে লাহে এই যেতিয়া জাগতে বিভিন্ন মানে ভক্তসকল আহে এইটো মুখ বাগৰি যিসকল গ'ল আহে তেখেতলোকে ইয়াত মনোকামনা পূৰণ কৰি ধৰক চাকি বন্তি জ্বলাই মনোকামনা পূৰণ হয় সেইধৰণে লাহে লাহে আহি পিনে প্ৰথমতে এখন চালি আছিলে ইয়াত তাৰপিছত লাহে লাহে এইবিলাকৰ ৰাইজৰ দান দক্ষিণে এই থানখন মানে নিৰ্দিষ্ট পূজাৰী আছে নেকি ইয়াত নিৰ্দিষ্ট পূজাৰী বুলি ঠিক নহয় এজন নামঘৰীয়া এজন আছে ইয়াত এইটো নামঘৰৰ আকৃতিতে আছে নামঘৰ আচলতে থান যদি মানে নামঘৰ আহিত কোৱা হৈছে আৰু ইয়াত কি খান্দিলে য'তে ত'তে কি গ'লে নে ওলাই আমি দেখিবলৈ পাইছোঁ এই থানখনত এটা আমলক এইটো বহুত পুৰণি এইটো শিলৰ হয় কিন্তু ইয়াত মানে মানুহে নাজানে ৰং কৰি দিলে আচলতে এই ৰংটো কৰিব নালাগিছিলে বা যি নহওক এই আমলকটো পোৱা গৈছিলে এই যিখন হালধিবাৰী নগৰ থান নগৰ থানখনৰ কাষতে থকা পুখুৰীটো আৰু এইটোৱে গম পোৱা যায় যে ইয়াত আচলতে এটা প্ৰাচীন মন্দিৰ আছিল প্ৰাচীন এটা শিলৰ মন্দিৰ আছিল আৰু শিলৰ মন্দিৰ এই আমলকটো আমি দেখিবলৈ পাইছোঁ আৰু এই গোটেই অঞ্চলটো খনন কৰিলে বিভিন্ন ঠাইত পুৰে চাপ মাৰিলে বিভিন্ন শিলাকৃতি ওলায় বুলি কৈছে গতিকে এইখিনি আচলতে আৰ্কিঅলজি বিভাগে প্ৰত্নতত্ব সঞ্চালকালয়ে এইখিনি যদি খনন কৰে এই অঞ্চলটোত তেতিয়া বহুত নতুন কথা ওলাব আৰু এইটো এটা প্ৰাচীন শিলৰ মন্দিৰটোৱে এটা প্ৰমাণ কৰে যে ইয়াত এখন প্ৰাচীন সমাজ প্ৰাক আহোম যুগৰ এখন সমাজ ইয়াত আছিল আৰু এইখিনি এতিয়াও অনাৱিষ্কৃত হৈ আছে অকল আমি নগৰ থানৰ ভিতৰত প্ৰৱেশ কৰিছোঁ আপুনি দেখিছে এইটো এটা ভাস্কৰ্য আৰু এই যিটো ভাস্কৰ্য এই ভাস্কৰ্যটোক লৈয়ে ইয়াত এই থানখন গঢ়ি উঠিছে পূজা পাতল হয় আৰু আপোনালোকে দেখিবলৈ পাইছে এই ভাস্কৰ্যটোক ইয়াৰ স্থানীয় ৰাইজে হাতী দেগগণ বুলি কয়
আৰু দেখিছে যে ইয়াত এই যেটো ভাস্কৰ্য ইয়াৰ মুখ হাতি লেখিয়া বাকী গাত ওপৰত মানে ডেগনৰ ছবি আছে আৰু এটোকে পূজা পাতল কৰি ৰাইজে ৰাখিছে আৰু এটো এটা ইউনিক বস্তু এটো আহোম যুগৰ এটা বস্তু হিলত হিলৰ এটা হিলৰ মূৰ্তি আৰু এই মূৰ্তিটো ক'ত পাইছিলে মাটিটো পাইছিলে নিশ্চয় নগৰ হাইস্কুলৰ পিছফালে এই মূৰ্তিটো পোৱা গৈছিলে আৰু এই মূৰ্তিটোক লৈয়ে এতিয়া বিভিন্ন প্ৰকাৰৰ পূজা পাতল হৈছে আৰু এইটো আচলতে গৱেষণাৰ এটা সমল আৰু এনেকুৱা মূৰ্তি পাবলৈ নাই দৰ্শকসকল যি হালদিবাৰীৰ যি নগৰথান নগৰথানৰ এইটো কাষতে থকা এইটো পুখুৰী পুখুৰীটো এইবোৰ বিভিন্ন মানে জাবৰ হৈ গ'ল পৰিত্যক্ত হৈ গ'ল আৰু এই পুখুৰীটো আপোনালোকে দেখিছে আৰু আজি আমি এই খোৱাং অঞ্চলটোত বিভিন্ন পুৰাতাত্ত্বিক সম্পদ বা প্ৰত্নতাত্ত্বিক সম্পদ আমি দেখুৱাবলৈ যত্ন কৰিলোঁ মৈদাম দেখুৱাবলৈ যত্ন কৰিলোঁ বিভিন্ন সামগ্ৰী দেখুৱাবলৈ যত্ন কৰিলোঁ আৰু এইখিনি নিশ্চয় আপোনালোকে ভাল পালে বস্তুখিনি চাই আৰু আমাক সহযোগিতা আগবঢ়ালে হিমান্ত গগৈ বা ইয়াৰ বাগানৰ মেনেজাৰ বা অন্যান্য যিসকল স্থানীয় ব্যক্তি তেখেতলোকে সকলোকে মই কৃতজ্ঞতা জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু আপোনালোকে নিশ্চয় আমাৰ এই ভিডিঅ'টোৰ পৰা আজি বহুকেইটা কথা জানিবলৈ পালে আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনালোকে যদি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমি নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম ধন্যবাদ।